পৰ্বতে বগাব পাৰো মই লতানু বগাবলৈ লতানু বগাবলৈ টান। নমস্কাৰ, মই ঋতু হাজৰিকা। সমূহ অসমবাসীলৈ ৰঙালী বিহু তথা অসমীয়া নৱবৰ্ষৰ সেৱা ভৰা ওলগ যাচিলোঁ। দেশৰ যি পৰিস্থিতি সকলোতো গমেই পায়, সকলো বৰ্তমান এতিয়া লকডাউনতে আবদ্ধ হৈ আছে, নিজৰ নিজৰ ঘৰত সুৰক্ষিত। আৰু তেনেকৈ আমি বিহুটো পালন কৰিব লাগিব, যিহেতু বিহু আমাৰ অসমীয়া জাতিৰ মান আৰু প্ৰাণ। গতিকে বিহুৰ কিছু ৰঙালী ৰং দিবলৈ মই আজি চেলিব্ৰিটি ইনচাইডাৰৰ ফালৰ পৰা আপোনালোকৰ মাজত উপস্থিত আছোঁ। কিছু গীতৰ মাজেৰে, কিছু কথাৰ মাজেৰে অনুষ্ঠানটি লৈ যাম। আৰু আপোনালোকেও ক'ব, কমেণ্টৰ জৰিয়তে আপোনালোকে ক'ব, জনাব যে আপোনালোকে বিহু কেনেকৈ কেনেকৈ পালন কৰিলে আৰু লকডাউনৰ মাজত আপোনালোকৰ দিনচৰ্যা কেনেকৈ গৈছে। গতিকে বেছি কথা নকৈ গীতৰ মাজলৈ যাওঁ। প্ৰথমে বিহুৰ বতৰ যিহেতু, বিহু এফাকিৰে অনুষ্ঠানটি আৰম্ভ কৰোঁ। আৰম্ভণিতে আপোনালোকলৈ এটি পুৰণা বিহু আগবঢ়াবলৈ লৈছোঁ, আশা কৰোঁ আপোনালোকে ভাল পাব। ঐ হাতী হেৰুৱালো ঐ লিহিৰি বনতে, ঐ ঘোঁৰা হেৰুৱালো ঐ ৰণত, অহায় ঐ পাই হেৰুৱালো ঐ সৰগৰ মুকুতা, ঐ ঐ চোতালৰ দুবৰী বনত, ঐ পৰ্বতে বগাব পাৰো মই পৰ্বতে বগাব পাৰো মই লতানু বগাবলৈ লতানু বগাবলৈ টান। এ বলিয়া হাতীকো বলাব পাৰো মই বলিয়া হাতীকো বলাব পাৰো মই তোমাক নুভুলাবলৈ তোমাক নুভুলাবলৈ টান। এ নৈটো পানী বঢ়া নাই কুলিৰে মাত শুনা নাই অ শুনা নাই হৈ কেতেকীৰ মাতে হেৰা অল্পনা ক'লে জানো বুজিবা মোৰে দুখৰ বেদনা এ মোৰে দুখৰ বেদনা ঐ মাছে মাৰিবলৈ এ পদুম নিদিওঁ তোমাক যাবলৈ এ পদুম নিদিওঁ তোমাক যাবলৈ এ পদুম বোকা পানী লাগিব গাত এ ঘৰতে থাকিবা এ পদুম মোৰে কথা মানিবা এ পদুম মোৰে কথা শুনিবা এ পদুম মৰমেৰে লগাবা মাত শিলে বালি চৰাই ৰিপ ৰিপ কৰে ৰঙিলি ঐ শিলে বালি চৰাই ৰিপ ৰিপ কৰে পমিলি ঐ শিলে বালি চৰাই ৰিপ ৰিপ কৰে ৰঙিলি ঐ শিলে বালি চৰাই ৰিপ ৰিপ কৰে পমিলি ঐ শিলে বালি চৰাই নাচত ৰঙিলি নাচত পমিলি নাচত ৰঙিলি নাচত পমিলি হাতে মেলি মেলি ই কঁকাল ভাঙি ভাঙি এ হাতে মেলি মেলি ই কঁকাল ভাঙি ভাঙি ই নাচ। ধন্যবাদ। এইবাৰ মোৰ নিজস্ব কথাসুৰৰ এটি গীত, যিটো গীত আপোনালোকে খুব মৰম দিলে, খুব আশীৰ্বাদ কৰিলে। আৰু আজি চেলিব্ৰিটি ইনচাইডাৰৰ জৰিয়তে আপোনালোকলৈ অশেষ ধন্যবাদ মই জ্ঞাপন কৰিব খুজিছোঁ, গীতে ইমান মৰম দিয়াৰ বাবে আৰু ইমানখিনি ইনস্পায়াৰ কৰিছে মোক। সদায় মোৰ লিখা প্ৰত্যেকটো গীততে আপোনালোকে খুব মৰম আৰু আশীৰ্বাদ কৰি আহিছে আৰু আশা কৰিছোঁ আগলৈও কৰি থাকিব। আৰু ভাল ভাল গীত কৰি যোৱাৰ
तो चेष्टा अब्याहत सदा आसे मोर तथापि आपनर सहयोगित अबिहने मैं के आशीर्वाद तो सदा कर गति केशीष सदा विचार गति के गीतटे गई और गीतटे कथा मोर आ संगीत कर पला गई कण्ठ आ जुबिन दा और राजश्री कलिता रोदाली तुमी पुआरे खिड़िकी फाकेरे सुमाही फागुनी प्राणत आउली बाउली सपोनर सानकी बाढ़िसे उलाहु बुकुते नाचिसे जीवने हेपाहते बाढ़िसे उलाहु बुकुते नाचिसे जीवने हेपाहते मरमर दलिसाखन खाबतिलो रोदाली तुमी पुआरे खिड़िकी फाकेरे सुमाही फागुनी प्राणत आउली बाउली सपोनर सानकी हेपाह जुनुकाते शेवाली नेवाली सपोन शुनारुते सोनाली बिजुली खाजुन का सुन हृदय मरम शुकुलदे आकाशते उरे कहुआ जेन बरणे धरा तू खानिसे उमाल बरण बताहरमिया भाषात भाल लगा इति कथात हिया खन बागरे रोदाली तुमी पुआरे खिड़िकी फाकेरे सुमाही फागुनी प्राणत आउली बाउली सपोनर सानकी गीतखिनि आपनालोकले बिहु हिसाबे मैं बिहुर उपहार हिसाबे आगबढ़ालो आरो गीत तो गाय आसो आरो बहुतो गीत आसे बारो गुटेखिनि गुआ सम्भव आजि नहय तथापिओ अलमान कथा पातो हयना বিহু এবাৰ মই কেনেকৈ খেলালোঁ বহুতে মোক গণানিয়ে কৈছিলে যে ক'ব এইখিনি কথা আৰু এই লকডাউনৰ সময়খিনি মই কেনেকৈ পাৰ কৰিছোঁ ঠিক চাই খাইছোঁ শুইছোঁ টিভি চাইছোঁ মুভি বহুতকেইখন চালোঁ মই বহি মুভি চোৱাৰ বিৰাটেই পাগল তাৰপিছত দিনে দিনে দেখিছোঁ অকণমান শকত নিজকে অনুভৱ কৰিলোঁ তাৰপিছত নাই বোলো নহ'ব তেনেকৈ আৰু সন্ধিয়া সন্ধিয়া মোটামুটি চাটৰ ওপৰতে ওলাই যাবতো নোৱাৰোঁ গতিকে চাটৰ ওপৰতে মোটামুটি এক ঘণ্টা ডেৰ ঘণ্টা খোজকাঢ়োঁ তাৰপিছত ভাগৰুৱা অনুভৱ কৰোঁ নিজকে অলপ ফিল কৰোঁ গাটো ভাল লাগে তেনেকৈ গ'লোঁ তাৰপিছত সদায় কৰিও আছোঁ এইখিনি বাৰু তাৰ মাজত আহিল বিহু আমাৰ মৰমৰ বিহুটি বিহুটো পালেহি তথাপিও আগতে যেনেকৈ আমি পালন কৰোঁ তেনেকৈতো এইবাৰ নোৱাৰিলোঁ একেবাৰে তথাপিও অকণমান দৈ চিৰা মিঠৈ পিঠা অকণমান পৰাপক্ষত গোটালোঁ বিহুদিনা তেনেকৈ যিখিনি আমাৰ পৰম্পৰাগতভাৱে আমি খোৱা বোৱা কৰিলোঁ এইবাৰ মোৰ নিজস্ব কথাৰ আন এটি গীত আপোনালোকৰ মাজলৈ লৈ আহিছোঁ গীতটি লক্ষীমাই 2016-17 মই চন্দু পাহৰিছোঁ গীতটিৰ কথা আছিলে মোৰ সুৰ কৰিছিলে ঋষি বৰুৱা সংগীত পলাহগৈ আছিলে আৰু গীতটি কণ্ঠদান কৰিছিলে জুবিন দা আৰু সুস্মিতা বৰুৱাই গতিকে সেই গীতটো অলপমান গুণগুণাই দিবলৈ খুজিছোঁ গীতটি মনত পৰিলে আৰু খুব মোৰ নিজস্ব গীতৰ ভিতৰত আন এটি ভাল লগা গীত গতিকে সেই গীতটো অকণমান গুণগুণাই দিছোঁ সোণ ৰূপেৰে জুখিব নোৱাৰা নোৱাৰো গণিব তোমাক ভাল পাওঁ কিমান
जुने दी मलाम अभिमान करिले पलकते मरी जाम काखते नेपाले जुने दी मलाम अभिमान देखिले पलकते मरी जाम काखते नेपाले मूर कलिजात लिखिला तुमी एति एति कोई कविता मरमर पारी जात तुमी मूर मन खरगर हिपाला प्राणते होई रंग पुनर हुन रूपेरे जुखिब नुआरा नुआरु गणिब तुमाक ভাল পাও কিমান মন সরগত প্রেম রূপমা মরম যাসিলা আকাশর সমান মনে মনে আহি সপোনতে সুমিবা নেলাগে দিবলৈ মরমরে উপমা মোৰ কলিজাত লিখিলা তুমি এতি এতি কৈ কবিতা মরমৰ পাৰিজাত তুমি এই মোৰ মন সৰগৰ হিপালা প্ৰাণতে হৈ ৰং পুনৰ ধন্যবাদ আৰু গীতটি কথা অলপমান মাজতে মই পাহৰিলোঁ গতিকে ক্ষমা কৰিব বহুদিন হ'ল লিখা আৰু গাই থকা তেনেকৈ প্ৰেক্টিচ থাকে যদিও মঞ্চত কেতিয়াবা কেতিয়াবাহে গীতটি গোৱা যায় কাৰণ অনুষ্ঠান পৰিৱেশন কৰোঁতে বহুত ধৰণৰ বহুত গীত গাবলগীয়া হয় গতিকে অলপমান পাহৰিছোঁ ক্ষমা কৰিব এইবাৰ মঞ্চততো বহুতখিনি গীতেই লৈছিলোঁ নিজৰ গীত আৰু পুৰণি গীত বহুত ধুনীয়া ধুনীয়া গীতেই বাছি লৈছিলোঁ যিহেতু আমি আনুষ্ঠানিক আমি সকলো একগোট হৈ পেলাই এইবাৰ বিহু উদযাপন কৰিব নোৱাৰিলোঁ তথাপিও তাৰে মাজৰ এটি গীত মই প্ৰত্যেকখন মঞ্চতে গাবলৈ চেষ্টা কৰোঁ এই গীতটি আৰু খুব ভাল লাগে মোৰ নিজৰো খুব ভাল লগা এটা গীত গীতটি অলপমান গাবলৈ চেষ্টা কৰিছোঁ গীতটি আপোনাৰ জয়ন্ত হাজৰিকাদেৱৰ মোৰ খুবেই প্ৰিয় তেওঁ আৰু তেওঁৰ গীতসমূহ গতিকে প্ৰত্যেকখন মঞ্চতে মই তেওঁৰ এটা হ'লেও গীত পৰিৱেশন কৰিবলৈ চেষ্টা কৰোঁ তেওঁৰ এটা গীত অকণমান গুণগুণাই দিছোঁ যদি ভুল হয় ক্ষমা কৰিব মায়াময় ৰূপালী জোনা ছায়া ঘন সৰলৰে পাত জিৰ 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 জুৰিৰে পাৰত পামনে মই পামনে তোমাৰ মায়াময় ৰূপালী জোনা ছায়া ঘন সৰলৰে পাৰ জিৰ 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 জুৰিৰে পাৰত পামনে মই পামনে তোমাৰ কাবেৰীৰ পাৰে পাৰে গংগাৰ তীৰে তীৰে জীৱনৰ পথে পথে বৰষাৰ শৰততে যাত্ৰা বিচৰাৰে তোমাকেই বিচৰাৰে হাই মায়াময় ৰূপালী জোনা ছায়া ঘন সৰলৰে পাৰ জিৰ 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 জুৰিৰে পাৰত
পামনে মই পামনে তোমাক। ধন্যবাদ। আৰু বেছি দীঘলীয়া নকৰো, একেবাৰে শেষত এটি বিহুৰে আজিৰ অনুষ্ঠানটো সামৰণি মাৰিম। তাৰ আগতে দুটিমান কথা ক'ব খোজো। পোনপ্ৰথমে বনানীলৈ অশেষ ধন্যবাদ। আৰু তাই ভণ্টি, খুব মৰমৰ ভণ্টি, আৰু তাইলৈ মৰম সদায় আছে। আৰু তাইৰ এই চেনেলটো সদায় আগবাঢ়ি যাওক তাৰে কামনা কৰোঁ। আৰু আপোনালোকে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু লগতে কমেণ্টো কৰি শ্বেয়াৰো কৰিব। আৰু লগতে আহি গ'ল আমাৰ যি দেশৰ পৰিস্থিতি, তাৰ কথা দুটামান কওঁ। সকলোৱেতো কৈয়ে আছে আমাৰ চৰকাৰৰ ফালৰ পৰা, বা আপোনালোকেও নিজেও জানে, তথাপিও এবাৰ সোঁৱৰাই দিওঁ। ঘৰতে থাকক, নিজৰ মানুহখিনিৰ লগত ভালকৈ থাকক, ছেফ থাকক, আৰু পৰাপক্ষত বাহিৰৰ পৰা আহি ভালকৈ হাত হেণ্ড ৱাশ কৰিব, আৰু পৰাপক্ষত গাটো ধুব, আৰু যিখিনি কাপোৰ কানি আপুনি পিন্ধি আহিছে সেইখিনি ধুই পেলাব। আৰু লগতে নিজৰ লগতে গোটেই দেশখন তেনেকৈ সুৰক্ষা কৰি ৰাখক। এইবাৰ এটি বিহুলৈ আগবাঢ়িছোঁ, আৰু এই বিহুটিৰে আজিৰ অনুষ্ঠান সামৰণি মাৰিম। জুবিনদাৰ এটি বিহু, জুবিনদাৰতো বহুত বিহু আছে, তথাপিও আজি যোৱা দুবছৰে যিটো গীতে, যিটো বিহু গীতে প্ৰত্যেকখন মঞ্চত, প্ৰত্যেকখন কণ্ঠশিল্পীৰ কণ্ঠত আপোনালোকে শুনা পাই আহিছে, আৰু সেই গীতটি নোগোৱালৈকে নিজৰো ভাল নালাগে। সেই গীতটি অলপ গুণগুণাবলৈ চেষ্টা কৰিছোঁ, আৰু গমটো পাইছে চাগে কোনটো গীত, তথাপিও আহক একেলগে এই গীতটিৰে আজি অনুষ্ঠানটো শেষ কৰিমেই, যিহেতু সকলোৱে ফূৰ্তি কৰোঁ। ঐ নাহৰ পাতৰ ৰহতে ঐ জিলিকে মোৰ জুনৈ, অসাইলাক তোৰে মুখনি, ঐ পদুম তগৰ ফুলিলে ঐ ফুলিলে মোৰ সেৱালি, ঐ মৰমতে কপে বুকু খনি, ঐ নাহৰ ফুলাৰ বতৰ, ঐ নাহৰ মোৰ মৰমৰ, ঐ নাহৰ ফুলাৰ বতৰ, ঐ নাহৰ মোৰ মৰমৰ, ঐ নাহৰ, ঐ নাহৰ, ঐ নাহৰ আনিলি তই বহাগৰে খবৰ, ঐ নাহৰ ফুলাৰ বতৰ, ঐ নাহৰ মোৰ মৰমৰ, ঐ নাহৰ ফুলাৰ বতৰ, ঐ নাহৰ মোৰ মৰমৰ, ঐ নাহৰ, ঐ নাহৰ, ঐ নাহৰ আনিলি তই বহাগৰে খবৰ, বুকুতে বাজিছে ধূলৰে চাপৰ, তেজত উঠিছে প্ৰীতিৰে লহৰ, বুকুতে বাজিছে ধূলৰে চাপৰ, তেজত উঠিছে প্ৰীতিৰে লহৰ, ঐ নাহৰ ফুলাৰ বতৰ, ঐ নাহৰ মোৰ মৰমৰ, ঐ নাহৰ, ঐ নাহৰ, ঐ নাহৰ আনিলি তই বহাগৰে খবৰ। ধন্যবাদ। আজি এইটো গীতেৰে আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ। আকৌ যদি সৌভাগ্য হয় তেন্তে আকৌ আহিম আপোনালোকৰ মাজলৈ। আৰু বনানীক আকৌ এবাৰ ধন্যবাদ। গতিকে সকলো ভালে থাকক, সকলো কুশলে থাকক। আৰু অৱশেষত আৰু এটা কথা ক'ব খোজোঁ, যিসকল আমাৰ কৰোণা ভাইৰাছত আক্ৰান্ত হৈ পেলাই যিসকল বিশ্বৰ যিমানখিনি লোক ঢুকাইছে, আৰু কেইদিনমান আগত আমাৰ বৰদৈচিলা মানে যি ধুমুহা বলিলে, আৰু তাতো বহুতখিনি লোকৰ ক্ষতিগ্ৰস্ত হৈছে, আৰু বহুতখিনি লোক যি নিউজত পোৱা মতে ঢুকাইছে, তেওঁলোকৰ আত্মাৰ চিৰসদগতি কামনা কৰিছোঁ। তেওঁলোকে এতিয়া বৰ্তমান য'তে আছে ভালকৈ থাকক, আৰু আশা কৰিছোঁ অসমৰ পৰিস্থিতি দিনে দিনে যি বেয়ালৈ গৈ আছে আৰু অতি সোনকালে ভাললৈ গুচি আহক। আৰু আমি তাতো বহুতখিনি লোকৰ ক্ষতিগ্ৰস্ত হৈছে, আৰু বহুতখিনি লোক যি নিউজত পোৱা মতে ঢুকাইছে, তেওঁলোকৰ আত্মাৰ চিৰসদগতি কামনা কৰিছোঁ। তেওঁলোকে এতিয়া বৰ্তমান য'তে আছে ভালকৈ থাকক,
আর আশা করছো পরিস্থিতি দিনে দিনে যা বেয়ালে গে আছে অতি সালে ভাললে গুছি আহক আর আমি সকলো আকো আগর নিচিনায় হয়ে পড়ো আগর নিচিনা ওলাব পো সকলে একটা খাই বহি ফুটি করে থাকিব পারো তারে কামনা করছো ধন্যবাদ। কণ্ঠশিল্পী ঋতুভদাৰ লগতে ভিডিওটো শেষলৈ চাই থকা প্ৰতিজন দৰ্শকক মই বনানী শৰ্মাই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এনেধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ' চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।